ষ্টুডেণ্টছ, তোমালোকৰ কাৰণে এটা ভাল খবৰ, আৰু সেইটো হ'ল ছেবাই তোমালোকৰ কাৰণে গণিতৰ অৰ্থাৎ মেথমেটিক্সৰ কাৰণে এখন নতুন চিলেবাছ পাব্লিছ কৰিছে, য'ত তোমালোকৰ কেইবাটাও চেপ্টাৰৰ কেইবাটাও অনুশীলনী মেট্ৰিক পৰীক্ষাত নাহে। গতিকে সেইখিনি তোমালোকে আৰু মেট্ৰিকৰ কাৰণে পঢ়িব নালাগে। গতিকে কেনেকুৱা ধৰণে কি কি চেপ্টাৰ কাটি দিছে, কি কি অনুশীলনী কাটি দিছে, মই তোমালোকক এটা এটাকৈ গোটেইখিনি বস্তু বুজাই দিম, ঠিক আছে? তো এইটো চোৱা, যিসকলে 2025 চনত মেট্ৰিক দিবা, অৰ্থাৎ তোমালোক যিসকলে এতিয়া ক্লাছ টেনত আছা, তোমালোকৰ কাৰণে, ঠিক আছে? তো এতিয়া ফার্স্টতে মই চাওঁ, তোমালোকক জুম কৰি কৰি দেখাম আৰু কিতাপখনো দেখাই যাম, যাতে তোমালোকে খেলি মেলি নালাগে, ঠিক আছে? কোনখিনিলৈকে পঢ়িব লাগিব মই কিতাপখনলৈকে দেখাই দিম, ঠিক আছে? ওকে, এতিয়া চোৱা, এইখন ছেবাৰ অফিচিয়েল ৱেবছাইটত আছে আৰু লগতে আমাৰ জ্ঞানপাণ্ডা এপটোতো পাই যাবা, তোমালোকে ডাউনলোড কৰি ল'বা এপটো, ঠিক আছে? এতিয়া চাবা ইয়াতে কি দিছে, চোৱা, প্ৰথম যিটো আমাৰ দিছে, চোৱা, প্ৰথম ৰিভিজন চেপ্টাৰটো চাবা, এইটো ৰিভিজন চেপ্টাৰটো দেখিছানে? তো ৰিভিজন যিটো চেপ্টাৰ আছে, অৰ্থাৎ পুনৰ আলোচনা বুলি যিটো চেপ্টাৰ আছে, সেইটো তোমালোকৰ তিনিটা পাৰ্ট আছিলে, পাৰ্ট ওৱান, পাৰ্ট টু, পাৰ্ট থ্ৰী, অৰ্থাৎ প্ৰথম খণ্ড, দ্বিতীয় খণ্ড আৰু তৃতীয় খণ্ড বুলি আছিলে, ঠিক আছে? তাৰে তোমালোকৰ এতিয়া প্ৰথম দুটা খণ্ডহে আহিব, অৰ্থাৎ পাৰ্ট ওৱান আৰু পাৰ্ট টুহে তোমালোকে পঢ়িব লাগিব। এই যিটো পাৰ্ট থ্ৰী, অৰ্থাৎ তিনি নম্বৰ খণ্ড আছিলে, সেইখিনি তোমালোকে পঢ়িব নালাগে। তো কোনখিনি বস্তু মই তোমালোকক চোৱা, কিতাপখনত দেখাই দিছোঁ, কিতাপখন যেতিয়া তোমালোকে চাবা, মই জুম কৰি দেখাম, ঠিক আছে, তেতিয়া বস্তুটো বুজি পাবা। তো কিতাপখন যেতিয়া চাবা, তোমালোকৰ এনেকুৱা ধৰণৰ পাবা, চোৱা, এইটো হৈছে আমাৰ যিটো আমাৰ দ্বিতীয় খণ্ড আছে, মানে দ্বিতীয় খণ্ডৰ এইটো লাষ্ট প্ৰশ্নটো, উৎপাদকত প্ৰকাশ কৰি হৰণফল নিৰ্ণয় কৰা বুলি যিটো আছিলে, এই কুৱেশ্যন দুটা আছিলে লাষ্টত, এটা 1 4U² + 25U - 21, এনেকৈ যিটো প্ৰশ্ন আছিলে, সেই প্ৰশ্নটোলৈকে পঢ়িব লাগিব, অৰ্থাৎ সেইখিনিলৈকে তোমালোকৰ আহিব। তাৰপিছত যিটো চোৱা, এইটো তৃতীয় খণ্ড পৰিমিতি বুলি যে আছিলে পুনৰ আলোচনা চেপ্টাৰটোত, সেইখিনিৰ পৰা আৰু পঢ়িব নালাগে, ঠিক আছে? বুজি পালা? গতিকে তোমালোকে আৰু এইখিনিৰ পৰা পঢ়িব নালাগে, ঠিক আছে? অ'কে, এই লাষ্টৰ প্ৰশ্ন এইটো এইখিনিলৈকে পঢ়িলে হ'ল, তাৰ আগৰখিনি পঢ়িব নালাগে, ঠিক আছে? অ'কে, এতিয়া নেক্সট চোৱা, তাৰপিছত তোমালোকৰ কি কৰিছে, তাৰপিছত যিকেইটা চেপ্টাৰ আছে, ৰিয়েল নাম্বাৰ্ছ অৰ্থাৎ বাস্তৱ সংখ্যা, পলিনমিয়েলছ বহুপদ, পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যনছ অৰ্থাৎ যিটো তোমালোকৰ দুটা চলকত ৰৈখিক সমীকৰণৰ যিটো আছে সেইটো, তাৰপিছত কোৱাড্ৰেটিক ইকুৱেশ্যন মানে দ্বিঘাত সমীকৰণ, তাৰপিছত এৰিথমেটিক প্ৰগ্ৰেছন অৰ্থাৎ সমান্তৰ প্ৰগতি, সেইখিনি বস্তু আহিব, সেইখিনি গোটেই আহিব, ঠিক আছে? অৰ্থাৎ চোৱা, এইকেইটাৰ ভিতৰত কেৱল ৰিভিজনটোৰ তিনি নম্বৰ পাৰ্টটো পঢ়িব নালাগে, ঠিক আছে? তাৰপিছত চাবা, নেক্সট চাবা আৰু কি কাটি দিছে, নেক্সট চাবা, যিটো তোমালোকৰ ট্ৰায়েংগল চেপ্টাৰ আছিলে, অৰ্থাৎ তোমালোকৰ ত্ৰিভুজ বুলি যিটো চেপ্টাৰ আছিলে, চাবা, মই ইয়াত জুম কৰি দেখাই দিম, ঠিক আছে? জুম কৰি দেখাই দিম আৰু মই কিতাপখনো দেখাই দিম, ক'লৈকে পঢ়িব লাগিব, ঠিক আছে? এইটো চোৱা, তিনি নম্বৰটো চাবা, এইটো যিটো ট্ৰায়েংগুল দেখিছানে, ছয় নম্বৰ চেপ্টাৰ, যিটো ট্ৰায়েংগুল অৰ্থাৎ ত্ৰিভুজ বুলি তোমালোকৰ চেপ্টাৰ আছিলে, তাত তোমালোকে চোৱা, আপ টু ইউনিট 6.4, অৰ্থাৎ আপ টু এক্সাৰচাইজ 6.3, মানে অনুশীলনী 6.3লৈকে পঢ়িব লাগিব, বুজি পালা? এই বস্তুটো নাচাবা, আপ টু ইউনিট 6.4টো সেইটো এটা বেলেগ বস্তু, মই দেখুৱাই দিম সেইটো কি বস্তু, কিন্তু এই বস্তুটো চালে হ'ল যে এক্সাৰচাইজ 6.3 মানে অনুশীলনী 6.3লৈকে পঢ়িব লাগিব, ঠিক আছে? তাৰপিছত পঢ়িব নালাগে, অৰ্থাৎ ইউনিট 6.5ৰ পৰা আৰু নাহে বুলি কৈছে। তো এতিয়া মই চোৱা, তোমালোকক দেখুৱাই দিম কি কি পঢ়িব লাগিব, চাবা, মই ইয়াত দেখাই দিছোঁ তোমালোকক, চাবা, এইটো তোমালোকৰ ত্ৰিভুজটো, ঠিক আছে? এইটো ত্ৰিভুজৰ চেপ্টাৰটোৰ মই লাষ্টৰটো দেখাইছোঁ, অনুশীলনী 6.3টো দেখাইছোঁ, এইটো হৈছে লাষ্ট প্ৰশ্ন তোমালোকৰ অনুশীলনী 6.3, এইটো লাষ্ট প্ৰশ্ন, যে এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজ দুটাৰ মধ্যমাক্ৰমে এ ডি আৰু পি এম, এনেকৈ যিটো প্ৰশ্ন আছে সেই প্ৰশ্নটোলৈকে পঢ়িব লাগিব। তাৰপিছত যিখিনি আছে, সদৃশ ত্ৰিভুজৰ কালি বুলি যে আছে, সেইখিনিৰ পৰা আৰু পঢ়িব নালাগে, এৰিয়াজ অফ চিমিলাৰ ট্ৰায়েংগলছ বুলি যিটো আছে, সেইখিনিৰ পৰা আৰু পঢ়িব নালাগে, বুজিলা? মানে চোৱা, এইটো 6.5 যে লিখা আছে, দেখিছানে, সেইটোৱে হৈছে 6.5টো ইউনিট বুলি কৈছে, ইউনিট মানে এই 6.5ৰ পৰা তোমালোকে পঢ়িব নালাগে, এই ইউনিটটোৰ পৰা, আৰু সেইটোকে ইয়াত লিখা আছিলে, চোৱা, আপ টু 6.5 অনৱাৰ্ডছ বুলি লিখা আছে, মানে সেইখিনিৰ পৰা তোমালোকে পঢ়িব নালাগে, বুজি পালা? বুজি পালা এইটো এইখিনিলৈকে? অ'কে, বুজি পালা যে 6.3 অনুশীলনীকে পঢ়িলে হ'ল, মই তোমালোকক দেখাই দিছোঁ কোনটো প্ৰশ্নলৈকে পঢ়িব লাগিব, ঠিক আছে? তাৰ ওপৰৰখিনি গোটেইখিনি পঢ়িব লাগিব, অনুশীলনী এক্সাৰচাইজ চব, তাৰ ওপৰৰখিনি যিখিনি দেখাই দিলোঁ, তাৰ পিছৰখিনি নালাগে। নেক্সট চোৱা, তোমালোকৰ যিটো আছে, তোমালোকৰ কৰ্ডিনেট জিঅ'মেট্ৰি বুলি আছে, অৰ্থাৎ স্থানাংক জ্যামিতি বুলি আছে, সেইটো গোটেইটো পঢ়িব লাগিব। ইন্ট্ৰডাকশ্যন টু ত্ৰিকোণমিতি যিটো আছিলে, তোমালোকৰ ত্ৰিকোণমিতিৰ যিটো ধাৰণা বুলি চেপ্টাৰ আছে, 8 নম্বৰ চেপ্টাৰ, সেইটো গোটেইটো পঢ়িব লাগিব। তাৰপিছত যিটো 9 নম্বৰ চেপ্টাৰ আছিলে, ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ বুলি এটা চেপ্টাৰ আছে, সেইটো চাবা, এপ্লিকেশ্যন অফ ত্ৰিকোণমিতি বুলি আছে, সেই চেপ্টাৰটো যিটো 9 নম্বৰ চেপ্টাৰ, সেইটো একেবাৰেই পঢ়িব নালাগে, ঠিক আছে? সেইটো অলপো নাহে, ঠিক আছে? সেইটো একেবাৰে বাদ দি দিবা। তাৰপিছত চাৰ্কুল অৰ্থাৎ বৃত্ত, এইটো গোটেইটো পঢ়িব লাগিব। তাৰপিছত তোমালোকৰ কনষ্ট্ৰাকশ্যন
অর্থাৎ অঙ্কন বুলি যেটো চ্যাপ্টার আছে সেইটোর কেবল এটা এক্সারসাইজ পড়লে হল, অর্থাৎ প্রথম অনুশীলনীটো পড়লে হল, দেখছানে এক্সারসাইজ 1.1 পড়লে হল। সো ইয়াত মই জুম কৰি দেখাই দিও যদি তোমালোক সাবা এটো সো দেখছা যে আপ টু এক্সারসাইজ 1.1 সেইখানে পড়লে হল, তারপর খিনি নাহে সো 11.3 অনওয়ার্ডস মানে এটো ইউনিটটোর কথা কৈছে। ইউনিট আর এক্সারসাইজটো মানে খেলিমেলি নহবা, ঠিক আছে, ইউনিটটো বেলেগ বস্তু, জাস্ট এক্সারসাইজটো চালে হল, যে অনুশীলনী 11.1 চালে হল, বুঝি পালা? ইউনিট 1.11.3 টু নাহে বলে কি কৈছে সো মই এটো দেখাই দিছো ইয়াত। এটো সো এটো তোমালোকৰ কনস্ট্রাকশন চ্যাপ্টারটো, এটো তোমালোকৰ কি যেটো মানে অঙ্কন চ্যাপ্টারটো, অঙ্কন চ্যাপ্টারটো যদি তোমালোকে চোৱা এটো 11.1 দেখিছানে, 11.1 একেবাৰে লাস্টৰ প্রশ্নটো চোৱা, 7 নম্বৰ প্রশ্নটো চোৱা, এটো এটো এই প্রশ্নটো দেখিছা, এটা সমকোণী ত্রিভুজ আঁকা যত বাহুবোৰৰ অতিভুজক বাদ দি দৈর্ঘ্য 4 সেন্টিমিটাৰ 3 সেন্টিমিটাৰ এনেকে যেটো প্রশ্ন আছে সেই প্রশ্নটোলৈকে পঢ়িলে হল। তাৰপিছত তোমালোকৰ কিতাপখন চাবা এনেকে আছে, এনেকে 11.3 এটো দেখিছানে, এটোকে ইউনিট বুলি কৈছে, যে 11.3 ইউনিটত কি আছে, বৃত্তৰ স্পৰ্শকৰ অংকন, কনষ্ট্ৰাকশ্যন অফ টেনজেন্স টু এ চাৰ্কল, এইখিনি বস্তু নাহে আৰু, অৰ্থাৎ এইখিনিৰ পৰা পঢ়িব নালাগে, বুজি পাইছা, এইটোৰ পৰা পঢ়িব নালাগে, বৃত্তৰ স্পৰ্শকৰ অংকন এইখিনি পঢ়িব দৰকাৰ নাই, জাষ্ট এই চেপ্টাৰটোৰ কুৱেশ্যন নম্বৰ যিটো 7 আছে সেইখিনিলৈকে পঢ়িলেই হ'ল 11.1, ঠিক আছে, তাৰ পিছৰখিনি পঢ়িব নালাগে, বুজিলা? কিতাপখন লৈ চাই ল'বা। এইখিনিতে তোমালোকক এটা কথা কৈ থওঁ যে যিসকলে গণিত হওক, বিজ্ঞান হওক, ইংৰাজী হওক, তোমালোকে টান পাই আছে বা স্কুলত বুজি পোৱা নাই বা টিউশ্যনত বুজি পোৱা নাই, তো এনেকুৱা লাগিছে যে তোমালোকৰ বহুত টান বস্তুটো, তো তোমালোকৰ কাৰণে এটা ভাল খবৰ হ'ল যে আমাৰ জ্ঞান পাণ্ডা এপত গোটেইখিনি বস্তু খুব সহজ সৰলকে আটাইখিনি বস্তু পঢ়াই থোৱা আছে, আৰু এনেকুৱাকৈ পঢ়াই থোৱা আছে যে যিকোনো ধৰণৰ ষ্টুডেণ্টে পঢ়ি সেইখিনি বুজি পাবা আৰু পৰীক্ষাত তোমালোকে এটা ভবাতকৈও ভাল ৰিজাল্ট কৰিব পাৰিবা। আৰু অলৰেডি আমাৰ এপত পঢ়ি বহুতো ষ্টুডেণ্টে ভাল ৰিজাল্ট কৰিবলৈ সক্ষম হৈছে, গোটেইখিনি এপৰ তলত দিয়া আছে। যদি তোমালোকে জ্ঞান পাণ্ডা এপত এডমিশ্যন কৰিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে এতিয়া আমাক এই নম্বৰটোত ফোন কৰিবা, 6000474592। তো গোটেইখিনি বস্তু পঢ়াই থোৱা আছে, ঠিক আছে, এটাও বস্তু বাদ নকৰাকৈ 7টাখিনি প্ৰশ্ন উত্তৰ, 7টাখিনি থিয়ৰী কনচেপ্ট সকলোখিনি পঢ়োৱা আছে, আৰু সেবাৰ যি আমাৰ নিউ পেটাৰ্ণৰ এবাৰ পৰা প্ৰশ্ন আহিব সেইখিনি অলৰেডি তোমালোকক কৰাই দিয়াৰ ষ্টাৰ্ট কৰি দিয়া হৈছে, গতিকে তোমালোকে এই নম্বৰটোত ফোন কৰি এতিয়াই তোমালোকে এডমিশ্যনটো কৰি লোৱা। নেক্সট চাবা, নেক্সট কি কি আছে তোমালোকৰ, কনষ্ট্ৰাকশ্যনটো হৈ গ'ল, ঠিক আছে, নেক্সট আহি গ'ল আমি চাম এইটো, তাৰপিছত 12 নম্বৰ যিটো চেপ্টাৰ আছে এৰিয়াজ ৰিলেটেড টু চাৰ্কুল, অৰ্থাৎ বৃত্ত সম্বন্ধীয় কালি বুলি যিটো আছে তাৰ তোমালোকে এক্সাৰচাইজ 12.2 পঢ়িলেই হ'ল, মানে অনুশীলনী 12.2 পঢ়িলেই হ'ল, বুজি পালা? ইয়াত চোৱা, এইটো দেখুৱাই থোৱা আছে, এইটো এইটো চোৱা, এক্সাৰচাইজ 12.2 পঢ়িলে হ'ল, তাৰ পিছৰখিনি পঢ়িব নালাগে, ঠিক আছে, 12.2 পঢ়িলে হ'ল, অৰ্থাৎ 12.4 ইউনিটৰ পৰা পঢ়িব নালাগে। ইউনিটটো মই কৈ আছোঁ বাৰে বাৰে, ইউনিটটোত নাচাবা তোমালোকে, জাষ্ট এইটো চালে হ'ল যে 12.2 পঢ়িলে হ'ল, আৰু এইটো মই দেখাই দিম, চোৱা 12.4 যিটো ইউনিট আছে সেইটো কেনেকৈ নালাগে পঢ়িব মই দেখাই দিছোঁ, চোৱা আমি চাম কি বৃত্ত সম্বন্ধীয় কালি, এইটো এইটো চেপ্টাৰ, এইটো চেপ্টাৰ দেখিলা, ইয়াতে মই জুম কৰি দেখাই দিছোঁ, চোৱা লাষ্ট প্ৰশ্নটো তোমালোকৰ কি আছে চাবা, ইয়াত ক'লৈকে পঢ়িব লাগিব, এইখিনিলৈকে পঢ়িব লাগিব, চোৱা এইখিনিলৈকে 14 নম্বৰ শুদ্ধ উত্তৰত চিন দিয়া বুলি যে এটা প্ৰশ্ন আছে 14ত, সেইখিনিলৈকে পঢ়িব লাগিব, তাৰপিছত চোৱা 12.4 পৰা পঢ়িব নালাগে বুলি কৈছিলে, দেখিছানে ইউনিট 12.4 লিখা আছিলে, তো সেইখিনিৰ পৰা পঢ়িব নালাগে, অৰ্থাৎ সামতলিক আকাৰবোৰৰ গোটসমূহৰ কালি বুলি যে আছে সেইখিনিৰ পৰা আৰু পঢ়িব নালাগে, লাষ্ট প্ৰশ্ন এইখিনিলৈকে পঢ়িলেই হ'ল, ঠিক আছে, বুজিলা? অ'কে, নেক্সট চোৱা, নেক্সট তোমালোকৰ আছে চাৰ্ফেচ এৰিয়া এণ্ড ভলিউম, অৰ্থাৎ এইটো 13 নম্বৰ চেপ্টাৰটো, 13 নম্বৰ চেপ্টাৰটোত যদি চোৱা চাৰ্ফেচ এৰিয়া আৰু ভলিউম মানে তোমালোকৰ পৃষ্ঠকালি আৰু আয়তন বুলি যে যিটো আছে সেই চেপ্টাৰটো তোমালোকে চোৱা এক্সাৰচাইজ 13.2 পঢ়িলে হ'ল, মানে অনুশীলনী 13.2 পঢ়িলেই হ'ল, ঠিক আছে, আৰু ইউনিট 13.4 পৰা নাহে, মানে 13.2 পঢ়িবা, ক'লৈকে পঢ়িব মই দেখুৱাই দিম এতিয়া, তাৰ পিছৰখিনি আৰু পঢ়িব নালাগে, 13.2 পিছত ইউনিট 13.4 আৰম্ভ হৈছে, সেইখিনি পঢ়িব নালাগে, তো মই দেখুৱাই দিছোঁ, চোৱা আমাৰ কোনটো আছিলে এইটো চেপ্টাৰ, চোৱা পৃষ্ঠকালী আয়তনৰ কি কৰিবা, এক্সাৰচাইজ যিটো 13.2 আছে সেইটো এইখিনিত শেষ হৈছে, চাবা তোমালোকে কিতাপখন চাবা, এইটো শেষ হৈছে এই প্ৰশ্নটো, বুজি পালানে? এটা গোলক আকৃতিৰ কাঁচৰ পাত্ৰৰ 8 সেণ্টিমিটাৰ দীঘল আৰু সেইখিনিলৈকে, অৰ্থাৎ এই প্ৰশ্নটোলৈকে পঢ়িব লাগিব, তাৰপিছত যে এইটো 13.4 ষ্টাৰ্ট হৈছে, গোটা বস্তু এটা আকৃতিৰ পৰা আন এটা আকৃতিলৈ ৰূপান্তৰ বুলি যে আছে এই বস্তুখিনি আৰু পঢ়িব নালাগে, তাৰপিছত থকা এক্সাৰচাইজখিনি পঢ়িব নালাগে, অনুশীলনীখিনি নালাগে, ঠিক আছে, বুজি পালা? এতিয়া চাবা নেক্সট আহি গ'ল আমাৰ এইটো ষ্টেটিষ্টিক্স, অৰ্থাৎ তোমালোকৰ যিটো আমাৰ পৰিসংখ্যা বুলি আছে সেই পৰিসংখ্যাটো চোৱা তোমালোকক কমাই দিছে, ভালেমান বস্তু কমাই দিছে তোমালোকক, পৰিসংখ্যাত
অনুশীলনী 14.3 লৈকে পঢ়িব লাগিব, ঠিক আছে? অনুশীলনী 14.3 যতে শেষ হৈছে তাৰপিছত ইউনিট 14.5 আৰম্ভ হৈছে, তো এইখিনি পঢ়িব নালাগে। তাৰমানে ইউনিট 14.3 এক্সাৰচাইজ 14.3 অনুশীলনী 14.3 লৈকে পঢ়িব লাগিব, আৰু সেইটো মই তোমালোকক ইয়াত দেখাই দিছোঁ। চোৱা এইটো এই চেপ্টাৰটো, এই চেপ্টাৰটো তোমালোকে চাবা, ইয়াতে এই পেজ নাম্বাৰটো নাচাবা, ঠিক আছে? তোমালোকৰ ওপৰত যে পেজ নাম্বাৰটো আছে, পেজ নাম্বাৰ বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ হ'ব পাৰে, সেইটো কাৰণে মই জাষ্ট প্ৰশ্নটোকে দেখাই দিছোঁ যে এনেকুৱা এটা প্ৰশ্ন আছে, 7 নম্বৰ, তলৰ বিভাজনে এটা শ্ৰেণীকোঠাৰ 30 জন ছাত্ৰ ছাত্ৰীৰ ওজন নিৰূপণ কৰে বুলি আছে, এইটো এই প্ৰশ্নটো এইখিনিলৈকে পঢ়িব লাগিব, ঠিক আছে? এইটো 14.3, এইটো কিমান আছিলে 14.3, এইটো তাৰপিছতে আমাৰ যিটো 14.5 ইউনিটটো আৰম্ভ হৈছে, এইটো ইউনিট হয়, এইটো ইউনিট নাম্বাৰ বুলি কৈছে, তো এইখিনি পঢ়িব নালাগে। সঞ্চয় বাৰম্বাৰতাৰ বিভাজনৰ লৈখিক ৰূপ অৰ্থাৎ গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যনক যিটো আমাৰ ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন আছে সেইখিনি আমাৰ পঢ়িব নালাগে, অৰ্থাৎ এই 7 নম্বৰ প্ৰশ্নটোলৈকে পঢ়িব লাগিব, বুজি পালা? তো এইখিনিয়ে আছিলে। তাৰপিছত চোৱা, যিটো প্ৰবেবিলিটি আছে সেইটো গোটেইটো আহিব, অৰ্থাৎ সম্ভাৱিতা বুলি যিটো চেপ্টাৰ আছে সেইটো গোটেইটোৱে আহিব, ঠিক আছে? গতিকে তোমালোকক চোৱা, বহুতখিনি বস্তু কমাই দিছে, এইখিনি বস্তু তোমালোকে এতিয়া নাই পঢ়াৰ কাৰণে গম নোপোৱা, কিন্তু পঢ়া হ'লে গম পালাহেঁতেন। কিছুমান চেপ্টাৰ বহুত ডাঙৰ ডাঙৰ আছিলে, যেনে এই ছাৰ্ফেচ এৰিয়া আৰু ভলিউমৰ এইখিনি বস্তু যিখিনি আঁতৰি গ'ল, সেইখিনি বহুত বেছি বস্তু পঢ়িব লগা হ'লহেঁতেন। ঠিক তেনেকৈ এৰিয়া ৰিলেটেড টু চাৰ্কল যিটো 12 নম্বৰ চেপ্টাৰ আছিলে বৃত্ত সম্বন্ধীয় কালি, সেইখিনি বহুত দীঘল বস্তু আছিলে, গম পাইছানে, যিখিনি আঁতৰাই দিলে। গতিকে বহুত বস্তু তোমালোকক কমাই দিছে, আৰু গোটেইখিনি বস্তু মই তোমালোকক ক'লোৱে যে ক'ত পাবা, গোটেইখিনি বস্তু অলৰেডি আমাৰ ইংলিছ আৰু আছামিজ মিডিয়াম দুয়োটাৰ কাৰণে আমাৰ জ্ঞান পাণ্ডা এপত অলৰেডি পঢ়াই থোৱা আছে, বহুতো ষ্টুডেণ্টে ক্লাছ কৰি আছে, লগতে ইউটিউবত লাইভ ক্লাছো হয়। তো তোমালোকে যদি আমাৰ জ্ঞান পাণ্ডা এপত এডমিশ্যন ল'ব বিচাৰা, তেতিয়াহ'লে এইটো 6000-474-592 এই নাম্বাৰটোত ফোন কৰিবা, এইটো ফোন নাম্বাৰ আমাৰ এভেইলেবল আছে, এনি টাইম এভেইলেবল আছে, ৰাতিপুৱা 6টাৰ পৰা ৰাতি 10টালৈকে আমাৰ এভেইলেবল থাকে। গতিকে ইয়াতে যদি তোমালোকে জইন কৰি লোৱা, কোনো ধৰণৰ আৰু প্ৰব্লেম নোপোৱা, মেথছ একেবাৰে ইজি হৈ যাব, ঠিক আছে? গতিকে এতিয়াই তোমালোকে এডমিশ্যনৰ কাৰণে ফোন কৰা। অ'কে, থেংক ইউ।